নমস্কার, এই মুহূর্তত আহি পৰিছে কেবাটাও বিগ ব্রেকিং নিউজ। আজি হৈছে 22 অক্টোবর। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব। এই মুহূর্তত আহি পৰিছে আৰু ব্রেকিং নিউজ। এবাৰ ইজৰাইলে লক্ষ্য কৰি লৈছে পেলেস্তাইনৰ মসজিদ। জেনিন মসজিদত আক্ৰমণ চলাইছে ইজৰাইলে। ইজৰাইলৰ বোমা আক্ৰমণত এবাৰ জেনিন মসজিদত মৃত্যুৰ সংখ্যা 3 জনলৈ বৃদ্ধি পাইছে। ওয়েস্ট বেংকৰ মৃত্যুৰ সংখ্যা এতিয়া 90 জনলৈ বৃদ্ধি পাইছে। হামাসৰ লোক মসজিদৰ ভিতৰত সোমাই আছে বুলি ইজৰাইলে এই দাবী উত্থাপন কৰি মসজিদৰ ওপৰত বোমা বৰ্ষণ কৰি ইয়াৰ ষ্ট্ৰাইক কৰি এবাৰ মসজিদ ধ্বংস কৰিছে। এই মুহূৰ্তত স্ক্ৰীনত আপোনালোকক দেখুৱাইছো, ইয়া হৈছে জেনিন মসজিদ। এই মসজিদৰ ওপৰত এবাৰ আক্ৰমণ চলাইছে ইজৰাইলে। ইজৰাইলে কৈছে যে এই মসজিদৰ ভিতৰত হামাসৰ লোক পলাই আছে আৰু এই পলোৱাৰ অভিযোগ উত্থাপন কৰি মসজিদৰ ওপৰত আক্ৰমণ চলোৱাৰ কথা উল্লেখ কৰিছে ইজৰাইলে। ইজৰাইলে এটাৰ পাছত এটাকৈ মসজিদৰ ওপৰত এবাৰ আক্ৰমণ চলোৱা পৰিলক্ষিত হৈছে। বিমানেৰে ইয়াৰ ষ্ট্ৰাইক কৰি এবাৰ মসজিদসমূহক লক্ষ্য কৰি লৈছে ইজৰাইলে। আজি জেনিন মসজিদত মৃত্যুৰ সংখ্যা 3 জনলৈ বৃদ্ধি পাইছে। ওয়েস্ট বেংকত এতিয়া সর্বমুঠ 90 জনলৈ মৃত্যু হওয়ার কথা উল্লেখ করেছে পেলেস্তাইনৰ স্বাস্থ্য মন্ত্রণালয়ের ফল। পেলেস্তাইনৰ ওয়েস্ট বেংকত নিশাটোৰ ভিতৰতে কমেও 65 জন লোকক গ্রেপ্তার করা হয়েছে বলে পেলেস্তাইনী প্রিসনার্স ক্লাবে প্রকাশ করেছে। ইয়াৰ ফলত অক্টোবৰৰ আৰম্ভণিৰ পৰা গ্ৰেপ্তাৰ হোৱা লোকৰ সংখ্যা 1130 জনতকৈ অধিক হৈছে বুলি বিবৃতিত প্ৰকাশ কৰিছে। এই সংখ্যাত গাজাৰ শ্ৰমিক বা বন্দীসকলক অন্তৰ্ভুক্ত কৰা হোৱা নাই বুলি বিবৃতিটোত উল্লেখ কৰা হৈছে। পৰৱৰ্তী খবৰটো হৈছে 4 বছৰৰ পাছত পাকিস্তানলৈ উভতি আহিল প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফ। পানামা দুর্নীতিত নাম জড়িত হোৱাৰ পাছতে ব্ৰিটেইনত আছিল 4 বাৰৰ প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফ। আন এটা খবৰ হৈছে চাবুৱাত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত 2 ট্ৰাকৰ মুখামুখি সংঘৰ্ষ। সংঘটিত ৰেল লাইনত 2 ট্ৰাক সংঘৰ্ষত ৰেল লাইনত 2 ট্ৰাক বাগৰি পৰাত ডিব্ৰুগড়লৈ অহা সকলো ৰেলৰ চলাচল বন্ধ। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে আশ্ৰফ আলী নামৰ এগৰাকী চালক। পৰৱৰ্তী খবৰটো হৈছে প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে নিৰ্বাচনী আচৰণ বিধি উলংঘাৰ অভিযোগ দাখিল। ৰাজস্থানৰ মুখ্য নিৰ্বাচন আয়ুক্তক অভিযোগ দাখিল কৰিছে ৰাজ্যিক বিজেপিয়ে। কংগ্ৰেছ নেত্ৰীগৰাকীৰ বিৰুদ্ধে ধৰ্মীয় অনুভূতিত আঘাত সনা আৰু প্ৰধানমন্ত্ৰীৰ সন্দৰ্ভত মিছা কথা কোৱাৰ অভিযোগ উত্থাপন কৰিছে। প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে এবাৰ নিৰ্বাচনী আচৰণ বিধি উলংঘাৰ অভিযোগ উত্থাপন কৰিছে ৰাজস্থানৰ ৰাজ্যিক বিজেপিয়ে। আন এটা খবৰ হৈছে 1 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ প্ৰমাণ পত্ৰ পূৰণৰ দিন ধাৰ্য কৰিছে। অনলাইন যোগে প্ৰমাণ পত্ৰ পূৰণৰ নিৰ্দেশনা দিছে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা।